আপনালোকে জানে যে আমি 23 এপ্রিল রাভাজাতীয় শহীদ দিবস হিসাবে আমি পালন করে আসছো, আর আজ কিন্তু 19 মিনিটক রাভাজাতীয় শহীদ দিবস হিসাবে আমি দুধনৈ শহীদ নগরত আমি পালন করেছো। আর এই শহীদ দিবস অনুষ্ঠিত হওয়ার শহীদ দিবস লগত সংগতি রাখি পুনৰ আমি পতাকা উত্তোলন করেছো, শহীদ শ্রদ্ধাৰে পৰিছো, শহীদ পৰিয়ালবর্গক আমি আমন্ত্রণ জনাইছো, যত সময় নেতৃবর্গক আমন্ত্রণ জনাইছো, কাউন্সিলর মুৰব্বীসকলক আমন্ত্রণ জনাইছো। আর ইয়ার জড়িতে আমি বিচাৰিছোঁ যে শহীদসকলৰ যি ত্যাগ, সৰ্বোচ্চ ত্যাগ, যি আশা, তাক আহি থকা দিনত আমি পূৰণ কৰিবৰ কাৰণে আমি ৰাভাজাতীয় সংগঠনসমূহ আমি প্ৰতিজ্ঞাবদ্ধ। আৰু আজি তাৰিখত আপোনালোকে জানে যে শহীদসকলে যি সংসাৰে নিজৰ জীৱনত উৎসৰ্গে শহীদ বৰণ কৰিলে তাক তেতিয়াহে পূৰ্ণ হোৱা বুলি মই ভাবিম, যে যি আশাৰে তেওঁলোকে ওলাই আছিল যে এই অঞ্চলটোক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্তি কৰি এই অঞ্চলত বসবাস কৰাৰ আভাৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সাংবিধানিক অধিকাৰ প্ৰাপ্যৰ কাৰণে তেওঁলোকে যিহেতু শহীদ হৈছে, যেতিয়ালৈকে আমি এই অঞ্চলটোক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্তি কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ আন্দোলন অব্যাহত থাকিব বুলি আমি অংগীকাৰবদ্ধ। আৰু আপোনালোকে দেখিব আজি পৰৱৰ্তী সময়ত দ্বিতীয়লানি আন্দোলনৰ কাৰ্যসূচীও আমি আজি আমি ঘোষণা কৰিম। আৰু দুমহীয়া আন্দোলন আমি সমাপ্ত কৰিছোঁ, বিহুৰ পিছতে আৰম্ভ কৰাৰ কথা দিয়াৰ সমান্তৰালভাৱে আমি আজি দ্বিতীয়লানি আন্দোলনত শান্তি পাব তেতিয়া এটা আমি সাংবিধানিক অধিকাৰ পাওঁ, তেতিয়া লগৰ আপোনালোকে শান্তি পাব। গতিকে প্ৰধানে আজি এই শিল্পখন আমাৰ শহীদ বিচিত্ৰ ৰাভাৰ পৰিয়ালবৰ্গক মই সমগ্ৰ উপস্থিত হবৰ বাবে অনুৰোধ জনাইছো। যিসকলে উপস্থিত আছে তেওঁলোকে যাতে সমগ্ৰ ফালে আহে। মহিলা পৰিষদ আৰু গোৱালপাৰা জিলাৰ ৰাভা ছাত্ৰ সন্থা, গোৱালপাৰা জিলা মহিলা পৰিষদ আৰু গোৱালপাৰা জিলা